हाई हेलो एंड हमारे मैं लुकमान अह एक तारिखे ईद गति के ईदर उपलक्षे मोर तरफरपा सको ईद मुबारक आज राज्य सरकार तरफरपा स्वास्थ्यमंत्री केशव महंत नतुन एस ओ पी जारी कर एस ओ पी मते पाँच जिला कन्टेनमेंट जोन हिसाब थको गोलाघाट जोरहाट लखीमपुर शোণিতপুৰ और বিশ্বনাথ এই পাঁচখন জিলাত কন্টেইনমেন্ট জোন হিচাপে থাকিব। এই জিলাসমূহত গেলামালৰ দোকানসমূহ পাঁচ বজালৈকে খোলা থাকিব। বাকী মৰিগাঁও আৰু গোৱালপাৰাত কিছু শিথিলতা দিয়া হৈছে। পূৰ্বে মৰিগাঁও আৰু গোৱালপাৰাত কন্টেইনমেন্ট জোন হিচাপে আছিল, গতিকে এই দুখন জিলাত বাৰ বজালৈকে দোকান পোহৰসমূহ খোলা থাকিব আৰু এক বজাত কাৰ্ফিউ হ'ব। বাকী সাতাইছখন জিলাত বৰ্তমানৰ নিয়ম বাহাল থাকিব, চাৰি বজালৈকে সকলোবোৰ দোকান পোহৰ খোলা থাকিব আৰু পাঁচ বজাত কাৰ্ফিউ হ'ব। আৰু ডিব্ৰুগড় শিৱসাগৰ আৰু নগাঁও জিলাত প্ৰশাসনে কঠোৰ দৃষ্টি নিক্ষেপ কৰিব। আজি ৰাজ্য চৰকাৰৰ তৰফৰ পৰা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আৰু এটা আহ্বান জনাইছে যে ঈদৰ উপলক্ষে ইছলাম ধৰ্মাৱলম্বী লোকসকলে ঘৰতে নামাজ পঢ়িবলৈ আহ্বান জনাইছে আৰু মছজিদৰ ভিতৰত পাঁচজন ব্যক্তিহে নামাজ পঢ়িব পাৰিব। গতিকে আকৌ এবাৰ কৈ দিছোঁ, আজি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আহ্বান জনাইছে ইছলাম ধৰ্মাৱলম্বী লোকসকলক মছজিদৰ ভিতৰত পাঁচজন ব্যক্তিহে নামাজ পঢ়িব পাৰিব আৰু ঈদৰ নামাজ ঘৰতে পঢ়িবলৈ আহ্বান জনাইছে। গতিকে মোৰ ভিডিঅ'বোৰ ভাল পালে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ। আৰু এনেকুৱা ধৰণৰ ইনফৰমেশ্যনছ ভিডিঅ'বোৰ চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ।